जया हे जय हे जय हे जय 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 हे भारत माता की जय। नमस्कार मोर देखबाखी राय। 15 अगस्त भारतर स्वाधीनता दिवस সকলোকে মই শুভেচ্ছা জ্ঞাপন করিলো। মোৰ নাম মোহনদাস করমচন্দ গান্ধী, পিতা করমচন্দ গান্ধী, মাতা নাম পুতলিবাই, মোৰ পত্নীৰ নাম কস্তুরাবা গান্ধী। মোৰ জন্ম 2 অক্টোবৰ 1869। সকলোৱে জানে 2 অক্টোবৰ দিনা গান্ধী জয়ন্তী হিচাপে আপোনালোকে মোক বাৰ্থডে উইচ কৰে। 15 আগষ্ট 1947 চনত আমাৰ দেশ স্বাধীন হৈছিল। এই স্বাধীনতাটো পাবলৈ মই বহুত বহুত ডাঙৰ আন্দোলন কৰিছিল। সকলো দেশবাসী ৰাইজে সহযোগ কৰিছিল। বহুতৰ ইয়াত ত্যাগ আছে। বহুতে নিজৰ দেশটো স্বাধীন হিচাপে মুকলি হোৱা চাবলৈ বহুতে এই দেশৰ কাৰণে শ্বহীদ হ'ল। স্বাধীনতা শব্দটো শুনিলে সকলোকে ভাল লাগে। আজিকালি জেনেৰেশ্যনে স্বাধীনতা বুলি, নিজৰ স্বাধীন বুলি যিটো ফ্ৰীডম বিচাৰে, সেইটো সময়ত আমাৰ দেশবাসী ৰাইজে, মোৰ লগৰবোৰে, মোৰ লগৰীবোৰে এইটো ফ্ৰীডম, এইটো স্বাধীনতা পাবলৈ বহুত কষ্ট কৰিছিল। ভাৰতত থাকি ভাৰতৰ মুকলি আকাশত নিজ ঘৰত বহি ভাৰতৰ মাটি, জল, বতাহ এইবোৰ গ্ৰহণ কৰিবলৈ আমাক বিগ যেন অনুভৱ হৈছিল। স্বাধীনতা পাবলৈ বহুতে কষ্ট কৰিছিল। বহুতে নিজৰ প্ৰাণ হেৰুৱালে, বহুতে শ্বহীদ হ'ল। মই এইটো স্বাধীনতা শব্দটোৰ বিষয়ে অলপ ক'বলৈ গৈ, 15 আগষ্ট সকলোৱে স্বাধীনতা দিৱস উদযাপন কৰিব, সকলোৱে নিজৰ নিজৰ ঘৰত, কিছুমানে অফিচত, কিছুমানে গাড়ীত, কিছুমানে মটৰচাইকেলত, আৰু হয়তো কিছুমানে চাইকেলতো আমাৰ দেশৰ প্ৰতীক, আমাৰ তিৰংগা যিটো পতাকা, সকলোৱে কালি হাতত লৈ স্বাধীনতা দিৱস উদযাপন কৰিব। এইটো বহুত ভাল কথা। উদযাপন কৰিব লাগিব, নিজৰ স্বাধীনতা দিৱস পালন কৰিব লাগিব, আৰু জাতীয় সংগীত, জাতীয় পতাকাৰ সন্মান কৰিব লাগিব। মই দেশবাসী ৰাইজ, বিশেষকৈ আজিকালি যুৱক যুৱতীসকলক এইটোৱে অনুগ্ৰহ কৰিছোঁ, তোমালোকে স্বাধীনতা দিৱস হিচাপে যিবোৰ শ্ব' অফ কৰা সেইবোৰ নকৰিবা। দেশৰ প্ৰতীকক সন্মান কৰিবা। স্বাধীনতা দিৱসৰ যিবোৰ কিছুমানে শ্ব' অফ কৰি ভিডিঅ' ৰিলছ এইবোৰ বনাই পতাকাৰ সন্মান নাৰাখে, যেনেকৈ ভাৰতত হিন্দু, মুছলিম, শিখ, ইছাই নিজৰ ধৰ্মক যেনেকৈ মৰম কৰে, নিজৰ হিন্দুৱে গীতা, মুছলিমে কোৰাণ, আৰু ইছাইবোৰে বাইবল, যেনেকৈ নিজৰ ধৰ্মগ্ৰন্থবোৰক সন্মান কৰে, তাতকৈ অধিক আমি নিজৰ জাতীয় পতাকা, নিজৰ জাতীয় সংগীতবোৰক সন্মান কৰিব লাগিব। কাৰণ এইটোৱে আমাৰ পৰিচয়। এইটো পাবলৈ আমাৰ দেশৰ বহুতো ৰাইজে নিজৰ প্ৰাণ হেৰুৱালে এইটো স্বাধীনতা পাবলৈ। তোমালোকে মুকলি আকাশত যি আজি নিজৰ স্বাধীন দেশত যি কৰিব ইচ্ছা কৰা সেইটো কৰিব পাই আছা। মুকলি বতাহ, মুকলিবোৰ গ্ৰহণ কৰিব পাই আছা। এইবোৰ তোমালোকে যিবোৰ আজি দিনত পাই আছা, ইয়াৰ কাৰণে তোমালোকৰ পূৰ্বপুৰুষসকলে বহুত ত্যাগ কৰিছিল, তাৰ সন্মান কৰিবা। মাত্ৰ শ্ব' অফৰ কাৰণে এইবোৰ নকৰিবা। কাৰণ ত্যাগ আন্দোলন আৰু স্বাধীনৰ কাৰণে
বহুতে নিজৰ নিজৰ সময় নিজৰ প্ৰাণ হেৰুৱাইছিল তেওঁলোকৰ ত্যাগৰ সন্মান কৰিবা নিজৰ দেশৰ গৌৰৱৰ কাৰণে নিজৰ দেশৰ সন্মানৰ কাৰণে এইবোৰ শ্ব' অফ নকৰিবা তোমালোকে ভিডিঅ' বনাবা ৰিলছ বনাবা কিন্তু সন্মান ৰাখিবা নিজৰ জাতীয় সংগীত নিজৰ জাতীয় পতাকাৰ আৰু ব্যৱহাৰ কৰাৰ পিছত ভালকৈ ইয়াক চম্ভালি ৰাখিবা য'তে ত'তে পেলাই নিদিবা মই এইটোৱেই ক'ব খুজিছোঁ স্বাধীনতা দিৱস ভালকৈ পালন কৰিবা সন্মান কৰিবা নিজৰ জাতীয় পতাকা আৰু এইবোৰ ভালকৈ চম্ভালি ৰাখিবা যাতে 15 আগষ্টৰ পিছত য'তে ত'তে পেলাই নিদিবা ইয়াৰ অপমান হোৱা মই চাব নোৱাৰোঁ কাৰণ এই জাতীয় পতাকা পাবলৈ বহুতে নিজৰ প্ৰাণ হেৰুৱাইছে জন গণ মন অধিনায়ক জয় হে ভাৰত ভাইক বিধাতা পঞ্জাব সিন্ধ গুজৰাট মৰাঠা দ্ৰাবিড় উচ্চল বংগা বিন্দু হিমাচল যমুনা গঙ্গা উচ্চল জলধি তরঙ্গা তব শুভ নামে জাগে তব শুভ আশিক মাগে গায়ে তব জয় গাথা জন গণ মঙ্গলদায়ক জয় হে ভারত ভাগ্য বিধাতা জয় হে জয় হে জয় হে জয় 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 হে ভারত মাতা কি জয়।